গুড মৰ্ণিং আজি ৰাতিপুৱাই ৰাতিপুৱাই খুব এটা ভাল খবৰ পালোঁ ভাল লগা খবৰৰ দিনটোতে আমাৰ বিয়নীও আহি ওলাইছেহি নহয় নে দেহা মানুহ আমি চবকে কৈ দিম দেই ভাল খবৰটো এতিয়া আমাৰ চেংদাঙে খাই আছে ভুজিয়া আৰু আমাৰ এখেতেও খাই আছে ভুজিয়াৰ সৈতে চাহ চাহ আৰু আমাৰ মনোমাই ব্যস্ত হৈ আছে পাকঘৰত আজি কি কি আছে আজি বইল দাইল লগত আলু দিয়া আৰু বইল পানী কলি যা কত যোৱা বহ বহ বোলেছ কত যাব লৈছিলা দাদাই মাইনা চাবলৈ যাই তোমাক নিনিয়ে তোমাক নিনিয়ে ভগৱানে এনেকুৱা ধৰণে গোটেই বস্তুখিনি মিলাই ৰাখে যেতিয়া বেয়া কিবা খবৰ এটা পাওঁ তাৰ পাছতে ভালটো আহে এতিয়া খুব ধুনীয়া এটা খবৰ সৈতে আহিছো আমি আহি এতিয়া মৰাণ পাইছোহি এইফালে এই জানিছে এইফালে আমাৰ এখেত আৰু ভাল খবৰটো আপোনালোকক এতিয়াও জনোৱা নাই ইমান পটককৈটো জনাব নোৱাৰি আৰু অকণমান ৰ'ব আমি আহি পাইছোহি এতিয়া মৰাণৰ তেল দিব তেল অলপ ভৰাই মেলি লওঁ বহুত কমি আছিলে গাড়ীখনত তেল এইকেইদিন ভৰাম ভৰামকৈ এনেকৈয়ে থাকিলে আৰু ইফালে ইফালে গৈ থকা হৈছে যে আৰু আমাৰ সেইডোখৰত মানে একেবাৰে ওচৰতে ডিপু নাই আছে অকণমান আগলৈ যাব লাগে এই এলাহতে থকা নিচিনাকৈ থাকিলে এইয়া অনলাইন পে' কৰি ল'লোঁ আৰু এহেজাৰ টকা তেল ভৰাই লৈছোঁ এহেজাৰ টকা এতিয়া ভৰাওঁ ঘূৰি আহোঁতে আকৌ দৰকাৰ হ'লে আকৌ ভৰাম এতিয়া আমি কেইটামান বজাৰ কৰি লওঁ আৰু বজাৰকেইটাও কালে সেইটো আপোনালোকক জনোৱা নাই ন আজি বৰ গুপুতে গুপুতে ৰখা নিচিনা হৈছে এজনী আমাৰ জান ওলাই আহিছে গাড়ীতে থাকিবলৈ মন ময়ো যাব লাগিব নি বুলি কৈছে অকলে অকলে আহিমনে বাৰু এতিয়া আমি সোমাইছো মৰাণৰ একেবাৰে কাষতে আছে যে বালাজী এইখনত এইজনী হৈছে আমাৰ মাইনুৰ ডাঙৰ বায়েক মাইনুৰ বায়েক দুজনী সৰুজনী বিয়া হ'ল জানে বিয়াত বেছি গুৰুত্ব নিদিয়ে কেনেকৈ স্ব নিৰ্ভৰশীল হ'ব পাৰে এজনী ছোৱালীয়ে তাতহে বেছিকে গুৰুত্ব দিয়ে বাগানৰ মাজে মাজে আহি আছো ডিব্ৰুগড়লৈ যোৱা এই ৰাস্তাটো খুব ভাল লাগে দুইটা ছাইডে বাগান তাৰ মাজে মাজে ৰাস্তাটো আৰু আজি আমাৰ মুনুৰো আহিবলৈ খুব মন আছিলে কিন্তু আজি আহিব বিয়নী যিহেতু গম পায়েই আপোনালোকে বিয়নী থাকে কোকৰাঝাৰত পুতেকৰ ওচৰৰ পৰা আহি আছেহি ঘৰত এতিয়া আহিব আমাৰ ঘৰলৈ সেইকাৰণে মনু আহিব নোৱাৰিলে চাওকচোন কিমান ধুনীয়া লাগিছে এয়া আমি হস্পিটেল পালোহি সাধাৰণতে হস্পিতেলত আহিলে মানুহে বেয়া খবৰ বুলি কয় কিন্তু আজি হস্পিটেলৰে ভাল খবৰটো দিম দেই আপোনালোকক ডিব্ৰুগড়ৰ জে জে মেম'ৰিয়েল হস্পিটেললৈ আমি আহিছোঁ আৰু অহাৰ কাৰণটো আপোনালোকক অলপ পিছতে কৈ আছোঁ আপোনালোকৰ চাগে এক্সাইটেড হৈ আছে যে কিয় এতিয়ালৈকে একোৱেই পোৱা নাই কাৰণ আমি ঘৰৰ পৰা আহি আহি পালোঁহি একেবাৰে হস্পিটেলি মোৰ পিছফালে

আৰু আহি আমি এতিয়া একেবাৰে ৰুমত সোমালোহি বাইদেৱে চাহ দিছে চাহ এই ৰুমতে বনাইছে ন ৰুমটো ইমান ধুনীয়া ডাঙৰ চাওকচোন যথেষ্ট ডাঙৰ ৰুম খুব ভাল লাগিছে এনেই নাৰ্ছিং হোমৰ কিছুমান ৰুম খুব সৰু সৰু হয় আৰু এতিয়া আপোনালোকক ভাল খবৰটো দি আছো ভাল খবৰটোতো কোৱা নাছিলো আমাৰ জোঁৱাই আজি দেউতা হ'ল খু কান্দিলে বাইদেউ গতিকে ভাল খবৰটো আপোনালোকক দিলো মই এনাই হলো আৰু এই বোলে আমাৰ প্ৰথমবাৰ মানে চেংলাঙৰ আপাহ এতিয়া কিন্তু হলেও নিজৰ তেজৰ ব্লাডৰ ভনীয়েকৰ ন সেইটো অলপ বেলেগ হয় চব নিজৰ যদিও গল লগ নাপালো এতিয়া আপোনালোকৰ হিৰিংছো কওক হিৰিংছ আজি হস্পিটেলতে মোৰ অনুৰাগীকো লগ পালো বহুত বেছি ভাল লাগিলে যেতিয়া আহিয়ে কৈছে অ আপোনাৰ ভিডিঅ' চাওঁ নহয় বহুত বেছি ভাল লাগে এই কথাষাৰি আমাৰ কাৰণে সাহস আৰু আমাৰ জোঁৱাই চাকৰি কৰে এছ বি আই মৰাণত যদি কোনোবাই লগ পাই মাত এষাৰ দিব দেই ভাল ভাল আহি পেলাই পঢ়িবা হা কি খবৰ ভালনে ভালনে তোমাৰ একেলগতে ব'লা আমি চাই আহোগে দেই আমি কণমানি মাইনাটো চাই আহোঁতে নামাতকৈ আগে ওলাই বাবলুৱে আহিলে খালি বাবলু এতিয়া পোৱাহি নাই সি ৰাস্তাত এঠাইত সোমাইছে সিও আহি অলপ পিছতে পাবহি চবৰে ইমান এটা ভয় এটা লাগি আছিলে চিন্তা লাগি আছিলে আজি যেনিবা চিন্তাখিনি তোৰ হৈছে আৰু সকলোবোৰ ভালে কুশলে হৈ গল যে ইমানেই বেছি মনটো ভাল লাগি আছে আগে চাওঁ নিচিনা হৈছে ন অকণমান জানি একদম হৰুৱাই নিচিনা লাগিছে কষ্ট এতিয়া হ'ব নিচিনা লাগিছে মাকৰ নিচিনা লাগিছে একো আমনি কৰা নাই ন আমনি চবে চাই মেলি এতিয়া আকৌ ৰুমলৈ গৈ আছো বহুত সময়তো চাবলৈ নিদিয়ে কাৰণ বেবিক ৰুমতে ৰাখিছে ন জীৱনত বহু আনন্দৰ ভিতৰত এই পিতৃ মাতৃ হোৱাৰ আনন্দটো বহুতেই সুকীয়া অনুভৱ অনুভূতিৰে সমৃদ্ধ এটা সময় এইটো হৈছে আই চি ইউ ৰুম আৰু ইয়াতে আছে আমাৰ পিংকি মানে মাইনুৰ বায়েক হয় এতিয়া যিজনীৰ অকণমানি বাচ্ছাটো হৈছে ইয়াতে ৰাখিছে বেলেগ একো প্ৰব্লেম নাই যদিও আই চি ইউত ৰখাটো তেওঁলোকৰ এটা নিয়ম আচলতে প্ৰতিখন মেডিকেলেৰে নিজৰ নিজৰ কিছু নিয়ম থাকে আৰু সেই নিয়মতে তেওঁলোকক চিকিৎসা সেৱা আগবঢ়াবৰ কাৰণে ঘৰৰ মানুহক সুবিধা দিব লাগে এতিয়া মই চাবলৈ যাম বুলি কৈছিলোঁ যিহেতু তেওঁলোকে এতিয়া মোক চাবলৈ যাবলৈ মানা কৰিছে অকণমান দেৰিকৈ কিন্তু মই ৰিকুৱেষ্ট কৰাত অকণমান দেৰিকৈ চাবলৈ দিম বুলি কৈছে নহ'লেতো আমি নোচোৱাকৈ আকৌ যাবগৈ লাগিব কথাবিলাক আচলতে কি হয় এক্সাইটেড কেতিয়া হওঁ যেতিয়া কিছুমান ঘটনাৰ লগত ৰিলেটেড কিছুমান কথা হৈ যায় আমাৰ ইহঁতৰ মানে পিংকী আৰু কৌষ্টভৰ আগতে এটা বাচ্ছা হৈছিলে দুৰ্ভাগ্যৱশতঃ জন্ম হোৱাৰ অলপ সময় আগে আগে নাথাকিলে গতিকে সেই কথাটোৰ পৰা আমি বহুত বেছি ভয় খাই আছিলোঁ কিবা এটা হৈ যোৱাৰ পিছত আকৌ বহুত বেছি ভয় লাগে যে কিন্তু ভগৱানৰ ইচ্ছা ভগৱানে যেনেকৈ বিচাৰে তেনেকৈ হ'ব এইবাৰ খুব ধুনীয়াকৈ সকলোবোৰ হৈ গ'ল আৰু এইখিনিতে মই এই কথাটো আপোনালোকক এইকাৰণেই জনালোঁ যদি কোনোবা প্ৰেগনেঞ্চি মহিলা মোৰ ভিডিঅ' চাই আছে তেতিয়াহ'লে আপোনালোকে প্ৰতিটো সময়তে ডাক্টৰৰ লগত কনচাল্ট কৰি থাকিব আমাৰ পিংকীৰ প্ৰেছাৰটো বহুত বেছি বাঢ়ি গৈছিলে যাৰ কাৰণে আগৰবাৰ সেই ঘটনাটো হৈছিলে কিন্তু এইবাৰ প্ৰতিটো সময়তে ডাক্টৰৰ লগত দিহা পৰামৰ্শ লৈ থকাৰ কাৰণে সকলোবোৰ ভালে ভালে হৈ গ'ল বহিবলৈ ঢেৰ জেগা আছে আহা মামায়েক মামীয়েক আহিলে আনিও বহিবলৈ জেগা ওলাব মামায়েক মামীয়েক আহিছে যদি নুতুলোঁ পিছত ক'বা নহয় গোটেই ভিডিঅ'টো চবকে দেখিলোঁ আমিওতো গৈছিলোঁ আমাক কিয় তোলা নহ'ল বুলি পিংকীটো এতিয়া আই চি ইউত সোমাই আছে তাৰপিছত তাই ওলাব তাইতো গম নাপায় কোন কোন আহিছিলে এতিয়া মোৰ ভিডিঅ'টোহে চাব তাই তেতিয়াতো আকৌ ক'ব নহয় অ ক'ত আহিছিলে বাকী চবকে দেখিলোঁ মামা মামীহঁতক নেদেখিলোঁ বুলি কি মৰম লগা হাঁহিটো চাওকচোন মাক ফাৰ আনন্দ ৰঙালাও বজাৰ পালোহি আৰু ইয়াৰ পৰাই বোলে বহুত ছাবস্ক্ৰাইবাৰে মোৰ ভিডিঅ' চাই কোনে কোনে চাই কমেণ্ট এটা কৰিব দেই ৰঙালাও বজাৰ বুলি ক'লে ৰঙালাও বজাৰমান লৈ নগ'লে ভাল নালাগে নহয় ভাল দিন বেডখনৰ ৰুটি খাই আছিলো মই পটকটো গাড়ীৰ পৰা নমা নেকি মই একদম দৌ মাৰি আহিছোঁ নেকি তোমাৰ দোকানৰ পৰা বস্তু ল'ম অ ইমান ভাল লাগি গ'ল মই কৈছিলোঁহে কোন কোন চব্টেপাৰ আছে ইয়াত বোলো কমেণ্ট এটা কৰিব দেই বুলি ভালে আছে ভাল ভাল খাই আছিলা খাই লাই ল আহিলোঁ জে জে মেমৰিয়েল হস্পিটেলৰ পৰা তাতে ভতিজা ছোৱালীজনী আজি ছোৱালী এজনী হৈছে মানুহজন ন নমস্কাৰ দে নমস্কাৰ ভাল লাগিলে দে মোৰ বহুত বেছি ভাল লাগিলে আৰু দেউতা হয় ন নমস্কাৰ দেই আকৌ ভালে কুশলে লগ পাই গ'লো আমি ঘূৰি আহি মৰাণ পালোঁহি পূজাত যেনেকুৱা লাইন হৈ যে গাড়ী আইফালে লাগে চাওকচোন তেনেকুৱা লাইন হৈ আছে লাহে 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 অকণমান আহোঁহে আকৌ ৰ'ব লাগে আকৌ অকণমান আহোঁ আকৌ ৰ'ব লাগে আহি পায়ে চিধা গা ধুই লৈছোঁ আলহীক মতা গৈয়ে নাই আলহী আহিব বুলি আপোনালোকক কৈছিলোঁ নহয় মনত আছ নে কোন আহিব বুলি কৈছিলো বিয়নী কেতিয়া পালেহি সোনকালে মই ঠিকেই কৈছিলোঁ আকৌ নুনুৱে মানে যাওঁ নেযাওঁ এনেকৈ কৈছে সোনটোৱে কৈছে নহ'লে বোলে যোৱা বুলি মই থাকিম নহয় বোলো আমি তালৈ ওলাই আছো কিমান সময়ৰ পৰা আহি পামহি অনাই আহিলে নমু কৰিলা নাই এনে এনেক নমু কৰিলা নাই এনেক নমু কৰিলা নাই আমি যে বৰ ধুনীয়া মাইনা এটা চাই আহিলো গম পাইছা মাইনাৰ অ মাইনা এজনী চৰিছা নাই কি যে বদমাছি কৰি আছ নহয় বাদ দিয়া হ'ব দিয়া মাইনাইৰ লগত কথা পাতো দেই নাই নাই আকৌ অঁ আকৌ এ নাই তোমাৰেই নি আমাৰ নহয় নি মোৰ বিয়নী হয় জনা নাই তুমি ৰাস্তাত আছোঁ মুনৈ ফোন কৰিছে অঁ মা মাংস অকণমান আনিছে আপুনি ৰান্ধিবনে মই ৰান্ধিম তাৰপিছতে মই বোলো হ'ব মই ৰান্ধিব লাগে যদি ময়ে ৰান্ধিম বাৰু এই আহি পাই এতিয়া বিয়নীক মাত খাৰ লগাই ভাল বেয়া কথা সুধি আহিলোঁ এতিয়া পাকঘৰলৈ ৰান্ধি বাঢ়ি লওঁ যিহেতু আলহী আছে ভোকো লাগিব ইমান দেৰিলৈকে ৰখাইও থ'ব নোৱাৰি সেইকাৰণে ৰান্ধি বাঢ়ি লৈ আপোনালোকক আকৌ লগ পাম আৰু ছাবস্ক্ৰাইবাৰ গৰাকীয়ে মোক আজি নিজেই দি পঠিয়াইছে এইখিনি ডাংবডি এইখিনি তেওঁ মৰমৰ উপহাৰ আৰু দি পঠিয়াইছে এটা কেঁচা ৰঙালাও ক'ত বা থাকিলে এই এইটো এইটো দি পঠিয়াইছে থেংক ইউ বহুত বহুত মৰম আৰু ধন্যবাদ দেই এনেকৈ যে লগ পাই যাম ভবাও নাছিলোঁ আৰু লগ পোৱাৰ পাছত যে তুমি ইমান বেছি মৰম দিবা সেইটো কল্পনাই কৰা নাছিলোঁ বহুত বেছি ভাল লাগিলে বহুত বেছি ভাল লাগিলে কথাৰে ভাষাৰে বুজাই ক'ব নোৱাৰোঁ এনেকৈ সদায় মৰম দিবা সকলোলৈকে বহুত বহুত মৰম মোৰ ফালৰ পৰাও মোৰ যিসকল ভিউৱাৰ্ছ আছে ছাবস্ক্ৰাইবাৰ আছে আৰু যিসকলে মোক আহি এনেকৈ মাত দিয়ে মই সদায়ে কওঁ মই বহুত বেছি সুখী হওঁ লোকেল মুৰ্গী আনিছিলে মুৰ্গী জোল বনাই আছোঁ আৰু আজি মুৰ্গীৰ লগত দিম অলপমান গুটি জালুক আৰু এইফালে ফ্ৰাই কৰি আছো দাম কটি আৰু লগতে ফ্ৰাই কৰিম বাদাম আৰু গাজৰ এইখন হ'ব শুকান চব্জি ইয়াত মুনুৱে ঠিক কৰি থৈছে ধনিয়া আদা নহৰু জলকীয়া আৰু এটা নে দুটা দিছা নাজানো দেই বিলাহী এটা দিছা ন কি হ'ল এনাই মোৰতো ঘূৰাই দিছা হা এনেকৈ পিছে পিছে আজি দৌৰ মাৰি পাই গৈছে চুটটো বেহুচ হৈ গৈছে আজি এনাই কিমান দৌৰ মাৰি ফুৰিব পাৰে চেং ডাঙৰ কাৰণে আলু আৰু জোল এনেকৈ কাঁহী পেলাই থৈ ললোঁ তাৰপিছত ইয়াতে দিলোঁ গুটি জালুক অলপমান দিলোঁ আৰু অলপ দি দিওঁ মজা বনাইছোঁ দেই বন্ধটো পাইছেনে তালৈকে ৰন্ধা বঢ়াখিনি ভাল লাগিছেনে কমেণ্ট এটা কৰিব যদি মোৰ ৰন্ধা বঢ়াখিনি আপোনালোকৰ ভাল লাগিছে যেতিয়া বাদামকেইটা এনেকৈ দি দিয়া হয় কিমান ধুনীয়া লাগে আৰু এইখন চব্জিত বিশেষকৈ যেতিয়া ফ্ৰাইকে বনাওঁ নহয় ইয়াত মই হালধি নিদিওঁ অকণমান ক'লা নিমখ ছটিয়াই দিওঁ আৰু এনেকৈ ফ্ৰাই টাইপ বনাওঁ ইমান বেছি ভাল লাগে খাবলৈ কোনে কোনে এনেকৈ বনাই খাই কমেণ্ট কৰি জনাব আৰু লগতে মোৰ ভাজিখন ভাল লাগিছেনে সেইটো কমেণ্ট কৰিব আৰু এয়া হৈছে চাটনিখিনি কৈছিলোঁ মই কি কি আছে অলপ আগত বিলাহী আদা নহৰু জলকীয়া আৰু কেঁচা ধনিয়া আৰু এয়া হৈছে গুটি জালুক দিয়া মাংস এনেকৈ আজি আমি ভাতৰ যোগাৰ কৰিছোঁ যিহেতু আলহী আছে আৰু বহুত বেছি ভাল লাগিছে ভাল লগা খবৰৰ দিনটোতে অকন খাইছে কৈছে কিহে খাইছা মমো খাইছা মমো নাই নহয় তাই কয় আৰু মমো বুলি কয় কিন্তু আমি আজিলৈকে মম'টো নাই খুওৱা তাই কলিজা অঁ কলিজা আজি এটা ভাল লগা ভিডিঅ' ভাল লগা দিন সকলোবোৰ ভাল লগাৰ সৈতে আজি ভিডিঅ'টো সামৰি দিওঁ আপোনালোকে কমেণ্ট কৰিব আপোনালোকৰ ভাল লাগিলে নে নাই আৰু তেওঁলোকে ভাত খায়ে আছে সোনটো আৰু আমাৰ এখেত বিয়নী গতিকে এতিয়া চেংদাঙেও খাই উঠিলে এতিয়া খাম মুনুৱে মই শেষত নামুনো গতিকে ভাগৰো মোৰ লাগিছে বহুত বেছি মানে জাৰ্ণিটো কৰি দিলে এনেও ভাগৰ লাগে যে এতিয়া বিদায় লৈ দিওঁ নে দিয়া উম জুল খাওঁতে উম মা কৈছে